নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, পৃথক কমতাপুৰ ৰাজ্য সন্দৰ্ভত প্ৰথমবাৰলৈ মুখ খুলিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰি কয় যে কেলৈ ঘোষণা কৰিলেই নহয় কমতাপুৰ ৰাজ্য, কেলৈ ঘোষণা কৰিলেই নহয় কমতাপুৰ ৰাজ্য। নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন কেলৈ ঘোষণা কৰিলেই নহয় কমতাপুৰ ৰাজ্য, এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। জীৱন সিংহ আহিছে, লাহেকৈ চৰকাৰৰ লগত আলাপ আলোচনা কৰিব, তেওঁলোক মূল সুঁতিলৈ অহাটোৱেই ডাঙৰ খবৰ। কমতাপুৰ ৰাজ্য গঠনক লৈ প্ৰথমবাৰৰ বাবে মুখ খুলিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰি এই কথা কয় যে কেলৈ ঘোষণা কৰিলেই নহয় পৃথক কমতাপুৰ ৰাজ্য। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, প্ৰচণ্ড শীতত কঁপিব ৰাজ্যবাসী, আগন্তুক 5 দিনত প্ৰচণ্ড শীত পৰিব ৰাজ্যত, ঘন কুঁৱলীয়ে আৱৰি ৰাখিব সমগ্ৰ ৰাজ্য। আগন্তুক 5 দিনলৈ ৰাজ্যত অব্যাহত থাকিব শীত প্ৰবাহ, প্ৰচণ্ড শীতে কঁপাব অনাগত 5টা দিন, ঘন কুঁৱলীয়ে আৱৰি ৰাখিব সমগ্ৰ ৰাজ্য। ৰাজ্যৰ কিছু কিছু স্থানত বৰষুণ হোৱাৰো সম্ভাৱনা আছে। অসমত শীত প্ৰবাহ অব্যাহত থকাৰ সতৰ্কবাণী ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ। লগতে মেঘালয় আৰু ত্ৰিপুৰাতো শীত প্ৰবাহ অব্যাহত থকাৰ সতৰ্কবাণী ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ। পৰৱৰ্তী খবৰ, ঘোষণা কৰা হ'ল অসম চৰকাৰৰ চতুৰ্থ বৰ্গৰ পদৰ লিখিত পৰীক্ষাৰ দিন। অহা 22 জানুৱাৰীত অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ পদৰ প্ৰাৰ্থীৰ লিখিত পৰীক্ষা। অহা 22 জানুৱাৰীত অনুষ্ঠিত হ'ব অসম চৰকাৰৰ চতুৰ্থ বৰ্গৰ পদৰ প্ৰাৰ্থীৰ লিখিত পৰীক্ষা। দিনৰ 1 বজাৰ পৰা 2:30 বজালৈকে অনুষ্ঠিত হ'ব এই পৰীক্ষা। বঙাইগাঁও জিলাৰ মুঠ 68টা কেন্দ্ৰত অৱতীৰ্ণ হ'ব 30,000 প্ৰাৰ্থী। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে অনুষ্ঠিত হ'ব এই পৰীক্ষা। পৰীক্ষা গৃহত নিব নোৱাৰিব মোবাইল ফোন, কোনো ইলেক্ট্ৰনিক ডিভাইচ আদি। পৰীক্ষাৰ্থীৰ বাবে জিলা তথ্য আৰু জনসংযোগ কাৰ্যালয়ে জাৰি কৰিছে এই জাননী। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, কাব্যৰক্ষী নীলমণি ফুকনৰ শেষকৃত্য সম্পন্ন, গুৱাহাটীৰ ভূতনাথ শ্মশানত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন কৰা হয় অন্ত্যেষ্টিক্ৰিয়া। কাব্যৰক্ষী নীলমণি ফুকন বৃহস্পতিবাৰে পুৱা 11:55 বজাত পৰলোকগামী হয়। জ্ঞানপীঠ বঁটা বিজয়ী কবিগৰাকীৰ মৃত্যুত সাহিত্য জগতৰ লগতে সমগ্ৰ ৰাজ্যবাসী শোকত ম্ৰিয়মান হৈ পৰে। প্ৰয়াত কবি নীলমণি ফুকনৰ শেষকৃত্য সম্পন্ন কৰা হয় বৃহস্পতিবাৰে। অসমৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা অনুসৰি সম্পূৰ্ণ ৰাজ্যিক মৰ্যাদাৰে ঋষিতুল্য কবি নীলমণি ফুকনৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয়। তেওঁৰ শেষকৃত্য গুৱাহাটীৰ ভূতনাথ শ্মশানত কৰা হয়। পৰৱৰ্তী খবৰ, গুৱাহাটী হাইকোৰ্টৰ ৰায়ত সন্তুষ্ট নহয় অসম চৰকাৰ, ৰাজ্য কঁপাই যোৱা শিক্ষয়িত্ৰী অৰ্ণময় বৰা হত্যাকাণ্ডৰ পুনৰ বিচাৰ কৰিব অসম চৰকাৰে, এই বৃহৎ ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অৰ্ণময় বৰা হত্যাকাণ্ডৰ হ'ব পুনৰ বিচাৰ, উচ্চতম ন্যায়ালয়লৈ যাব পাৰে অৰ্ণময় বৰাৰ গোচৰ। আইনমন্ত্ৰীৰ পৰা সম্পূৰ্ণ ৰায়দান বিচাৰিছে মুখ্যমন্ত্ৰীয়ে। মৃত্যুদণ্ড দিয়াৰ পাছত ইমান কম কাৰাবাস কেনেকৈ হয়, এই প্ৰশ্ন মুখ্যমন্ত্ৰীৰ। সেয়েহে পুনৰ নতুনকৈ বিচাৰ কৰিব সমগ্ৰ ঘটনাৰ অসম চৰকাৰে। অৰ্ণময় বৰা হত্যাকাণ্ডৰ হ'ব পুনৰ বিচাৰ, উচ্চতম ন্যায়ালয়লৈ যাব পাৰে অৰ্ণময় বৰাৰ গোচৰ। আইনমন্ত্ৰীৰ পৰা সম্পূৰ্ণ ৰায়দান বিচাৰিছে মুখ্যমন্ত্ৰীয়ে। মৃত্যুদণ্ড দিয়াৰ পাছত ইমান কম কাৰাবাস কেনেকৈ হয়, এই প্ৰশ্ন মুখ্যমন্ত্ৰীৰ। সেয়েহে পুনৰ নতুনকৈ বিচাৰ কৰিব সমগ্ৰ ঘটনাৰ অসম চৰকাৰে, এই বৃহৎ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ,
দেশৰ লাখ লাখ শিক্ষিত নিবনুৱা যুৱক যুৱতীলৈ ভাল খবৰ। প্ৰধানমন্ত্ৰীয়ে আজি 71,000 যুৱক যুৱতীক প্ৰদান কৰিব চৰকাৰী নিযুক্তি পত্ৰ। পুনৰ বহু যুৱক যুৱতীয়ে লাভ কৰিব চাকৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 20 জানুৱাৰীত 71,000 যুৱক যুৱতীক চাকৰিৰ নিযুক্তি পত্ৰ প্ৰদান কৰিব। এইসকল যুৱক যুৱতীক চাকৰি মেলাৰ অধীনত চৰকাৰী বিভাগ আৰু সংগঠনত নিয়োগ কৰা হৈছে। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে জানিবলৈ দিয়ে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুকুৰবাৰে পুৱা 10:30 ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে এই নিযুক্তি পত্ৰ প্ৰদান কৰিব। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে কয় যে চাকৰি মেলা হৈছে প্ৰধানমন্ত্ৰীৰ প্ৰতিশ্ৰুতি পূৰণ কৰাৰ ক্ষেত্ৰত আন এটি পদক্ষেপ। আশা কৰা হৈছে যে চাকৰি মেলা নিযুক্তি সৃষ্টি কৰি যুৱকসকলক তেওঁলোকৰ সবলীকৰণ আৰু ৰাষ্ট্ৰীয় বিকাশত অংশগ্ৰহণৰ বাবে সুযোগ প্ৰদান কৰিব। জানিব পৰা মতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা নিৰ্বাচিত যুৱক যুৱতীসকলক ভাৰত চৰকাৰৰ অধীনত কনিষ্ঠ অভিযন্তা, লোক পাইলট, টেকনিচিয়ান, পৰিদৰ্শক, উপপৰিদৰ্শক, কনিষ্টবল, ষ্টেনোগ্ৰাফাৰ, শিক্ষক, নাৰ্ছ, চিকিৎসক আদি বিভিন্ন বিভাগত নিযুক্তি দিব। পৰৱৰ্তী খবৰ। ভাৰতবৰ্ষৰ যিকোনো এটা বেংকত আপোনাৰ একাউণ্ট আছে নেকি? যদি আছে তেন্তে সাৱধান, ভুলতো নকৰিব এই কাম। এই কাম কৰিলে মুহূৰ্তৰ ভিতৰতে খালী হৈ পৰিব আপোনাৰ বেংক একাউণ্ট। ভুলতো নকৰিব এই কাম। এই কাম কৰিলে খালী হৈ যাব আপোনাৰ বেংক একাউণ্ট। মাত্ৰ 1 ছেকেণ্ডত আপোনাৰ বেংক বেলেঞ্চ হ'ব জিৰো। মুহূৰ্ততে হেৰুৱাব লাগিব কষ্টোপাৰ্জিত ধন। হেকাৰৰ ভয়ংকৰ জালত পৰিব পাৰে আপুনি। ভুলতো নকৰিব এইকেইটা কাম। কি কি কাম আপুনি কৰিব নালাগে বা কৰিলে আপোনাৰ বেংক একাউণ্ট খালী হ'ব চাওঁ আহক। মোবাইলত যিকোনো এপ ইনষ্টল কৰোঁতে সাৱধান হওক আপুনি। সন্দেহজনক ব্যক্তিৰ ওচৰত নাৰাখিব আপোনাৰ মোবাইল ফোন। শ্বেয়াৰ নকৰিব কোনো ধৰণৰ OTP। ক্লিক নকৰিব ছ'চিয়েল মিডিয়াৰ যিকোনো লিংকত। অবিশ্বাস্য বিভিন্ন কথাৰ প্ৰতিশ্ৰুতি দিব পাৰে আপোনাক। সেই প্ৰতিশ্ৰুতিত আপুনি ভুল নাযাব। আপোনাৰ ব্যক্তিগত আৰু বিভিন্ন তথ্য চুৰি কৰিব পাৰে হেকাৰে। অবিশ্বাসযোগ্য এপৰ জৰিয়তে ধনৰ লেনদেন নকৰিব। বিভিন্ন প্ৰলোভন দি ছ'চিয়েল মিডিয়াত জাল পেলাইছে হেকাৰে। লটাৰী জয় কৰা বুলি আহিব পাৰে ফোন বা মেছেজ। এনেধৰণৰ ফোন মেছেজ আহিলে শীঘ্ৰে অৱগত কৰক আৰক্ষীক। আৰক্ষীয়ে মুকলি কৰিছে বিশেষ ফোন নম্বৰ। অনলাইন প্ৰৱঞ্চকৰ কবলত পৰিলে আপুনি ফোন কৰক 1930 নম্বৰত। পৰৱৰ্তী খবৰ। গুৱাহাটীত পুনৰ ভয়ংকৰ ঘটনা। এগৰাকী যুৱতীক এই 3 লম্পটে কৰিলে দলবদ্ধ ধৰ্ষণ। গুৱাহাটীত পুনৰ নাবালিকাক দলবদ্ধ ধৰ্ষণ। বন্ধুৰ দোহাই দি ঘৰলৈ মাতি লৈ গৈছিল 16 কিশোৰীক আৰু ঘৰটোত আগৰ পৰা ৰৈ আছিল আৰু 2 বন্ধু। এই 3 বন্ধুৱে মিলি উপৰ্যপৰি ধৰ্ষণ কৰে বান্ধৱীক আৰু ইয়াৰ পিছত সমস্ত ঘটনা কেমেৰাত আবদ্ধ কৰি ব্লেকমেইলিং কৰে সেই যুৱতীগৰাকীক। আৰক্ষীৰ ইনফৰ্মাৰ পাপ্পালীৰ ঘৰত এই পৈশাচিক কাণ্ড সংঘটিত হৈছে। পাপ্পালীৰ লগতে ইতিমধ্যে বিটু নামৰ আন এজন লম্পটক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পলাতক অৱস্থাত আছে মূল অভিযুক্ত বিকিশা।